মই এটা বস্তু দেখি আহিছোঁ যে বিজেপি যিজন কাৰ্যকৰ্তাই টুল টেক্স বৃদ্ধি হোৱা লৈ পেলাই বুলি প্ৰতিবাদ কৰিছে কালি গাড়ীখন ৰাখিলে কাৰণে তেওঁক প্ৰতিবাদ কৰিছে এইবিলাক প্ৰতিবাদটো আমি আগৰ পৰাই কৰি আছোঁ পলিটিকেল পাৰ্টি যি দলৰে ন ৰাইজৰ অনিষ্ট হোৱা বা ৰাইজে মানে জীয়াটো ভোগা কাৰ্যবিলাকত আগতেই কৰিব লাগিছিলে গতিকে আৰু এটা কথা কালি যিজন তেওঁলোকৰ কাৰ্যকৰ্তাই প্ৰতিবাদ কৰিছিলে তেওঁক দলৰ পৰা পদবীৰ পৰা আঁতৰাই দি এইটো প্ৰমাণ কৰিলে যে তাত বাক স্বাধীনতা নাই ইণ্টাৰ্নেল ডেমক্ৰেচি নাই তাত মানে সহ্য কৰাৰ বাদে বিজেপিত বেলেগ কোনো গত্যন্ত নাই চাওক আমি আগতে কৈছোঁ যে জনগোষ্ঠীয় এজন মুখ্যমন্ত্ৰী ৰাইজে বিচাৰিছিলে পাতিছিলে কিন্তু অতি পৰিকল্পিতভাৱে অংক কৰি তেওঁক আঁতৰোৱা হ'ল আৰু আপুনি আজি উজনিত একেখন ডিষ্ট্ৰিক্টৰ পৰা দুজন যেতিয়া মন্ত্ৰী দিয়া হ'ল নতুনকৈ ৰাজ্যসভালৈ যোৱা এজন মন্ত্ৰী তেওঁক মন্ত্ৰী দিয়া হ'ল ইয়ে প্ৰমাণ কৰে যে হিমন্ত বিশ্ব শৰ্মাই নিজেও সুখত নাথাকে কাকো সুখত থাকিবলৈ নিদিয়ে এইটো কোনো অসমৰ উন্নয়নৰ কাৰণে আপোনাৰ পবিত্ৰ মাৰ্ঘেৰিকেটা ডাঙৰীয়াক মন্ত্ৰী হিচাপে দিয়া হোৱা নাই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক সদায় চেপাত ৰাখিবৰ কাৰণে এইটো দিয়া হ'ল যিটো চবেই জানে গতিকে এই কথাবিলাক এতিয়া আমি ক'লে এতিয়া মানুহে ক'ব যে নিৰ্বাচনত পৰাজয় হৈছে বেছি কথা কয় কথাটো সেইটো নহয় নিৰ্বাচনত জয় পৰাজয়টো এটা বেলেগ কথা কিন্তু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি কৰিছে নিজৰ কাৰণে কৰিছে যি কৰিছে নিজৰ পৰিয়ালৰ কাৰণে কৰিছে আৰু ছেকেণ্ড এজন তেওঁ মানে আঁঠুৰ তলত হয় ভজুৰ কৰি থকা মানুহবিলাকক তেওঁ মন্ত্ৰীয়ে পেলাই চব বনাব তেওঁ কৈছে নহয় মোৰ কেন্দ্ৰত থকা মন্ত্ৰীসকলৰ লগত খুব ভাল যাকে মাতিম আহ বুলি ক'লে আহি যাব তেওঁ আহ বুলি ক'লে আহি যোৱা মন্ত্ৰীসকলক তেওঁ মন্ত্ৰী বনাইছে আৰু আমি ভাবোঁ যে আহ বুলি ক'লে আহ পোৱা মন্ত্ৰীসকল মন্ত্ৰী হোৱাতকৈ যাৰ নিজস্ব আছে মেৰুদণ্ড আছে যোনে অসম অসমীয়াক লৈ চিন্তা কৰে তেনেকুৱা মানুহ একচুৱেলি দায়িত্বত থাকিলে অসমৰ উন্নতি হ'ব দেখা যাওক এতিয়া তেওঁলোকক আমি শুভেচ্ছা দিছোঁ এঘাৰটা চিট পাইছে ভাল হ'ব বুলি ভাবিছোঁ কিন্তু কি ভাল হ'ব এই টুল টেক্সত ল'ৰাজনে কওঁতে আজি মৃণাল শইকীয়াৰ কথা কওক কথা ক'বলৈ যাওঁতে এতিয়া আজি এলাগী হৈ গ'ল আজি আপুনি অশোক শৰ্মাৰ কথা কওক এলাগী হৈ গ'ল আজি ৰাজেন গোহাঁই ডাঙৰীয়া এলাগি হৈ গ'ল আপোনাৰ বিজয়া বাইদেউকটো দেখিবলৈ নোপোৱা হলো ৰমেন ডেকা ডাঙৰীয়া তেওঁলোকক দেখিবলৈ নোপোৱা হলো এতিয়াতো বিজেপি বুলিবলৈ কত আছে এতিয়া হৈছে হিমন্ত বিশ্ব শৰ্মাৰ ইচাৰাত আহ বহ উৎবহ কৰা মানুহকেইজন মানে অসমৰ দায়িত্ব লৈছে আজি অসমত বানপানীত কক বকাই আছে তাত চাবলৈ যাবলৈ মানুহ নাই আজি অসমত ৰাস্তা ঘাট উজনিলৈ যোৱাত যিমান উন্নতি হ'ব লাগিছিল তাৰ পৰিৱৰ্তে কিন্তু আমি টুল টেক্স থ্ৰীৰ পৰা ফাইভ পাৰ্চেণ্ট ইলেকশ্যনৰ পিছত আৰু বৃদ্ধি কৰি দিবলগীয়া অৱস্থা হ'ল সেই কথাবিলাকত আমি মাত দিলে বহুতে আমাক বেয়া পায় কিন্তু মাতটো কোনোবাই দিব লাগিব গতিকে সেইকাৰণে মই এটা কথা কৈছোঁ ৰাইজে পাহৰি যাব নালাগে উজনিৰ মানুহক মই কিন্তু ধন্যবাদ দিছোঁ গৌৰৱ গগৈ ডাঙৰীয়াক বিপুল ভূতত শিক্ষা দিলে যে এওঁলোকে যিটো উজনিত গৈ পেলাই খোপনি পেটি পেটি পেলাই মানে গোটেইটো নিজৰ হয় সজোৰ কৰিম বুলি ভাবিছিলে তাৰ প্ৰত্যুত্তৰ উজনিবাসী ৰাইজে দিলে মই সদায় কৈ আছোঁ হিমন্ত বিশ্ব শৰ্মাই যি কৰি আছে কষ্টও কৰি আছে ঠিকে আছে চব নিজৰ কাৰণে কৰি আছা বেলেগ দ্বিতীয় কাকো তেওঁ উঠিবলৈ নিদিয়ে তেওঁৰ উৎপঢত চলা মানুহক লৈ পেলাই তেওঁ অসমখন চলাই আছে ই দুৰ্ভাগ্যজনক কথা আপুনি কালি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক এয়াৰপৰ্টত ৰিচিভ কৰিবলৈ কেনেকে যাবলৈ সাহস কৰিব কাৰণ গোটেইবিলাক মানুহৰ তেওঁৰ পকেটত চলি থাকে তেওঁ গোটেইবিলাক মানুহক চলাই থাকে গতিকে যদি অটল বিহাৰী বাজপেয়ী ভৱনৰ পৰা যদি এয়াৰপৰ্টত যায় তেতিয়াহ'লে সেই মানুহকেইটাক বুক কৰি পেলাই তেওঁ বহুত জিদ্দি মানুহ এটাৰ পিছত এটাকে তেওঁলোকৰ ওপৰত তেওঁ মানে বিভিন্ন ধৰণৰ আতিশায্য চলাব গতিকে কোনে মৰিব কিন্তু দৰকাৰ নাই সেইকাৰণে যোৱা নাই গতিকে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক কালি যে অকলশৰীয়া হৈছে এনেকুৱা নহয় নহয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া অকলশৰীয়াই কিন্তু তেওঁ জিকি আহিছে আপুনি নিৰ্বাচনৰ সময়ত যেতিয়া সৰ্বানন্দ সোণোৱাল ডাঙৰীয়ালৈ প্ৰচাৰ চলাব গৈছে বাধ্যত পৰিয়ে গৈছে যাৰ হৈ প্ৰচাৰ চলাব গৈছে তেওঁৱেই নাই মিটিঙত অমিত শ্বাহ ডাঙৰীয়া যেতিয়া গৈছিলে ইয়ে প্ৰমাণ কৰে যে হিমন্ত বিশ্ব শৰ্মাই দুটা পাৱাৰ চেঞ্চাৰ কেতিয়াও সহ্য নকৰে তেওঁ যি কৰি আছে নিজৰ বাবে কৰি আছে আৰু নিজৰ টীমটোৰ কাৰণে তেওঁ কাম কৰি আছে এতিয়া আগৰ সেই পুৰণি বিজেপি বুলিবলৈ কাৰো অস্তিত্ব নাই নাই এতিয়া মই সেইটো ক'লে আগৰ কথাখিনি নবজাব নহয় আপোনালোকে সেইটো মই সামাজিক মাধ্যমত এইটো কথাই কৈছো সেনাপতি বুলি ক'লে কোনোবা এজন নহয় এটা এটা সমষ্টিত যোনে দায়িত্ব ল'ব তেওঁলোকো সেনাপতি গতিকে মই কোনটো কথা কৈছো আজিৰ তাৰিখত সন্মুখৰ পৰা যুঁজ দিবৰ কাৰণে যিটো মানে মানসিক প্ৰস্তুতি লাগে যিটো সাংগঠনিক প্ৰস্তুতি লাগে সেইটো ক'ৰবাত মই আঘাত হৈছো নিৰ্বাচনত গতিকে মই যিমান পলিটিকেল নহওঁ মোৰ ব্যক্তিগত এজনী মানুহ মোৰ মনত সোমাই আছে মোৰ ব্যক্তিগত ভাৱধাৰাটোক সেইটো প্ৰকাশ কৰাৰ কাৰণে সামাজিক মাধ্যম আছে মই প্ৰকাশ কৰিছোঁ যোনে তেনেকুৱা কৰিছে তেওঁৰ গাত লাগিব যোনে নাই কৰা তেওঁলোকৰ গাত নালাগিব মই এতিয়া কনট্ৰভাৰ্চিয়েল কথা নকওঁ মই ক'বলগীয়াটো ছচিয়েল মিডিয়াত কৈ দিছো মই এটা কথা কৈছো দলৰ কাৰণে ভাল খবৰ যে গুৱাহাটী চেণ্ট্ৰেল গুৱাহাটীৰ বাদে গোটেইকেইটা সমষ্টিতে বিশৰ পৰা ত্ৰিশ হাজাৰকে ভোট আমি বৃদ্ধি কৰাইছো সেইটো দলৰ কাৰণে ভাল খবৰ যদি চাওঁ যে চমৰীয়াৰ পৰা আৰম্ভ কৰি পশ্চিম চমৰীয়াত আমি ভাল ভোট পাইছো পশ্চিম গোৱালপাৰাত ভাল পোৱা নাই পুৰণা চমৰীয়া আমি নাই পোৱা ভাল ভোট বকুত আমি ভাল ভোট পোৱা নাই দুধ নৈত আমি ভাল ভোট পোৱা নাই কিয় পোৱা নাই সেইটো পৰ্যালোচনা কৰিব লাগিব এইটো মই লছ কৰাৰ কথাটো নহয় দলত তেওঁলোকৰ কাৰণেও ক্ষতি ভোট যে কমি গৈছে তেওঁলোকৰ কাৰণেও ক্ষতিকাৰক এই কথাটো গতিকে মই এইটো কাকো দোষাৰোপ কৰিব বিচৰা নাই যোনে অন্যায় কৰিছে তেওঁ গাত লাগিব যাৰ অন্যায় কৰা নাই গাত লাগিবলগীয়া কথাই নাই নাই মই সেইটো কথা নকওঁ এতিয়া আগৰ কথাখিনি তলপৰি এই কথাটোৱে বাজি থাকিব মই এই কথাটো নকওঁ মই কৈছোঁ যে গুৱাহাটী চিটটো হাৰি জিকি জিকি হাৰি গ'লো মই সেইটো একো ক'বলৈ আপোনাক নাযাওঁ আপোনালোকে সেই কথাটো মোক সোধাটো উচিত নহয় মই এটা কথা কৈছো আমি আৰু এফৰ্ট দিয়াহেতেন গুৱাহাটী চিট আমাৰ ওলাই গ'লোহেতেন আৰু মই কৈছোঁ কংগ্ৰেছ দলৰ নিষ্ঠাবান সৈনিক হিচাপে কংগ্ৰেছ দলটোৱে কম সময়ৰ ভিতৰত দুটাকৈ টিকেট মোক দিছে বিধানসভা আৰু লোকসভা মহিলা কংগ্ৰেছৰ সভানেত্ৰী দিছে টিল এণ্ড অৱ মাই পলিটিকেল জাৰ্ণি দলৰ দলটোক কনিষ্ঠ কৰা কোনো কথাই আমি সহ্য নকৰোঁ দলটো যাতে অনিষ্ট নহয় দলৰ যিসকল কৰ্মী তেওঁলোকৰ ভৱিষ্যত যাতে কোনোবাই যাতে অনিষ্ট কৰিব নোৱাৰে ভৱিষ্যত প্ৰজন্মৰ সপোন আছে সপোনবিলাক যাতে আমি বাস্তৱত ৰূপায়িত হ'ব পৰাকৈ আমি যাতে পলিটিকেল মানৱ সম্পদ আমি গঢ় দিব পাৰোঁ তাৰ কাৰণে দিনে নিশাই আমি কাম কৰিম পঞ্চায়ত নিৰ্বাচন আহিছে সকলোকে কঁকালত টঙালি বান্ধি যাতে কংগ্ৰেছ দলৰ হৈ কাম কৰিবৰ কাৰণে কংগ্ৰেছী নেতাসকলক সৈনিকসকলক সৰহজুৰি আহ্বান জনাইছোঁ দলৰ ক্ষতি হোৱা কাম কেতিয়াও আমি সহ্য নকৰোঁ নহয় মানে মই এইটো কথা কৈছোঁ যিটো সমষ্টিত আপোনাৰ বিধান নৰেন্দ্ৰ মোদী ডাঙৰী আহিছে অমিত শ্বাহ ডাঙৰী আহিছে গোটেই কেবিনেটখন আহিছে গতিকে তাত মই অকলে যুঁজ দিয়াটো দুই চাৰিজন নেতাই যদিও মোক লাগি দিছে গৌৰৱ গগৈ ডাঙৰীয়া আহিছে চি এল পি আহিছে তেওঁলোকে লাগি দিছে অখিল গগৈ লৰিণ গগৈ ডাঙৰীয়া আছে কিন্তু আৰু যদি আমাৰ সেইটো পৰ্যায়ৰ নেতা আহিলেহেঁতেন হয়তো আমি ওলাই যাব পাৰিলোহেঁতেন আৰু মোৰো মোৰো সেইখিনি সময়ত মোৰো সেইখিনি সময়ত মানে ধৰক এজন কেণ্ডিডেট যেতিয়া ফিল্ডত থাকে আপুনি যেতিয়া যুদ্ধত থাকে তেতিয়া আৰু আপোনাৰ হাতত কিমান মানে শক্তি আছে এইটো কথা জুখি বাস কৰিবৰ কাৰণে কেণ্ডিডেটৰ হাতত সময় নাথাকে মই কাৰো নাম কোৱা নাই কাৰো মই কৈছো যে দলত মই এই দলটোৱে দিয়া সন্মানক মই কেতিয়াও লাঘৱ হব নিদিওঁ দলটোৱে যিখিনি মোক সন্মান দিছে দলৰ হৈয়ে কাম কৰিম দলত থাকি দলৰ অনিষ্ট হোৱা কোনো কামেই কোনেও কৰিব নালাগে তাক আমি কেতিয়াও সহ্য নকৰোঁ সেই কথাটোৱে মই কৈছোঁ মই কাৰো নাম কোৱা নাই মই কৈছোঁ যে যোনে প্ৰত্যেকেই এটা ৰোমন্থন কৰা ভাল পষ্টমৰ্টম এটা লাগে নহয় অ'লি আমাৰ এটা আত্ম আৰু সমালোচনা এটা লাগে নে নালাগে যে কি কাৰণত আমি জিকি জিকি যোৱা আজিও আপুনি যাকে সোধে কোনেও বিশ্বাস নকৰে যে আপুনি হাৰিলে কিয় বুলি সোধে গতিকে এনেকুৱা এটা ৱেভ আমি ক্ৰিয়েট কৰাৰ পিছত এতিয়া এইটো খুব মোৰ থাকিবই এইটো ক্ৰিয়েট কৰাৰ পাছত আজি যে বিজেপি কেণ্ডিডেটগৰাকীৰ কাৰণে যে অমিত শ্বাহ আহিছে নৰেন্দ্ৰ মোদী আহিছে এইটোতো কেণ্ডিডেটগৰাকীয়ে অনা নাই ন এইটো পাৰ্টীয়ে এৰেঞ্জ কৰিছে গতিকে সেই কথা কিছুমান মোৰ খুব থাকিব কাৰণ মোৰ খুবটো মানে মোৰ মই জিকা নিজিকা খুব নহয় পাঁচ বছৰলৈকে দহটা সমষ্টি পিছুৱাই গ'ল ন পাঁচ বছৰৰ কাৰণে দহটা সমষ্টি পিছুৱাই গ'ল যিসকল বিধায়ক আছে তেওঁলোকৰ সমষ্টিটোতো ত্ৰিছ চল্লিছ হাজাৰকৈ ভোট পিছুৱাই গৈছে কাৰণটো কি এইটোতো আমি ক'লে সহ্য কৰিব পাৰিব লাগিব কাৰণ তাৰ ৰোমন্থন যদি নহয় তেতিয়াহ'লে ভৱিষ্যতলৈ দলটো আমি আগত কেনেকুৱা কিনিম মোৰ বিশ্বাস যে আমাৰ এতিয়া বৰ্তমানৰ যিসকল নেতৃত্বৰ দায়িত্বত আছে মোৰ বিশ্বাস এশ শতাংশ ছাব্বিছত তেওঁলোকে গোটেই কথাবিলাক আত্মসমালোচনা কৰি ছাব্বিছত এখন ভাল চৰকাৰ ৰাইজে বিচাৰিছে কংগ্ৰেছৰ নেতৃত্বত চৰকাৰ এখন বিচাৰিছে সেই হিচাপে আমাক ভোটো দিছে আজি গতিকে মোৰ বিশ্বাস তেওঁলোকৰ নেতৃত্বত আমি ছাব্বিছত মানে আমি চৰকাৰ গঠন কৰিব পাৰিম সন্মুখত পঞ্চায়ত নিৰ্বাচন আছে ৰাভা হাছং আহি আছে গতিকে এইবিলাক কাউঞ্চিল ইলেকশ্যনৰ পঞ্চায়ত নিৰ্বাচনত যাতে দলটোৱে যাক বনাইছে তেওঁলোকে যাতে দলৰ কাৰণেই অহোপুৰুষাৰ্থ কৰি পঞ্চায়তত পাৰদৰ্শিতা দিব পাৰে হিমন্ত বিশ্ব শৰ্মাৰ পৰা এটা বস্তু শিকিবলৈ ভাল নিজৰ দলটো ঠিক কৰিবৰ কাৰণে লোকৰ দৰ্জা খিৰিকী চব ভাঙি পিটি আনি পেলাই নিজৰ দলটো ঠিক কৰিছে সেইটো লেচন হিমন্ত বিশ্ব শৰ্মাক ভালপোৱা সকলোৱে লোৱা ভাল যে আমাৰো কংগ্ৰেছ দলটো ঠিক কৰিবৰ কাৰণে আমি দৰকাৰ হ'লে বেলেগৰ দৰ্জা খিৰিকীকে ভাঙি আনক নিজৰ দৰ্জা খিৰিকী খুলি পেলাই যাতে বেলেগৰ ঘৰ মজবুত নকৰে তাৰ কাৰণে সংকল্প লোৱাটো এইটো উচিত কথা এইটো বিৰোধিতা নহয় নহয় এইটো উচিত যে যিটো দলে আপোনাক মান সন্মান দিছে যিটো দলে আপোনাক নেতা বনাইছে সেই দলটোৰ প্ৰতি আপুনি চৌবিছ ঘণ্টা সেই দলটোৰ প্ৰতি আপুনি পহৰা দিব লাগিব এতিয়া আপোনাৰ দলটোক যদি আপুনি শক্তিশালী নকৰে হিমন্ত বিশ্ব শৰ্মাই কয় যে চাবিচলৈ মোৰ আৰু কেইবাটাও টাৰ্ম কাৰ্ড আছে দুৰ্ভাগ্যজনক কথা হয় নে নহয় এতিয়া আমিতো ক'ব পৰা নাই যে আমাৰ হাতত বহুত টাৰ্ম কাৰ্ড আছে আমি বিজেপিৰ পৰা এম এল এ আনিব পাৰিম দলটো শক্তিশালী কৰাটো দলৰ প্ৰতিজন নিষ্ঠাবান কৰ্মীৰ এইটো নৈতিক দায়িত্ব মোৰ বিশ্বাস এইবাৰ যিকেইজন সাংসদ জিকি আহিছে ৰকিবুল হুছেইন ডাঙৰীয়া প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া গৌৰৱ গগৈ ডাঙৰীয়াক আমাৰ চি এল পি দেৱবত শইকীয়া ডাঙৰীয়াকে প্ৰমুখ্য কৰি ভূপেন বৰাদেৱ আছেই সকলোৱে মিলি আমি দলটোৱেবাৰ ইমান শক্তিশালী কৰিব লাগিব যাতে আমাৰ ঘৰৰ টাৰ্ম কাৰ্ড আছে বুলি কংগ্ৰেছৰ টাৰ্ম কাৰ্ড আছে বুলি যাতে হিমন্ত বিশ্ব শৰ্মাই আসপালন কৰিব নোৱাৰে তেওঁক যাতে আমি এয়া এটা শিক্ষা দিব পাৰোঁ চাবিচলৈ তাৰ কাৰণে আমি কাম কৰিব লাগিব আৰু মই সদায় কৈছোঁ পলিটিক্সত আপুনি যদি তলে তলে সম্পৰ্ক ৰাখে এইটো কেতিয়াও আপুনি ঢাকি ৰাখিব নোৱাৰে এইটো কথা মানে বাহিৰলৈ আহিব মই সেই কথাটো কোন আছে নাচে মই কেনেকৈ ক'ম মই নকওঁ সেই কথাটো মই সেই কথাটো ক'বলৈ যোৱা নাই মই কৈছোঁ যে হিমন্ত বিশ্ব শৰ্মাৰ পৰা এটা কথাই শিকি লওকচোন চবেই হিমন্ত বিশ্ব শৰ্মাক বহুতে ভাল পায় এটা কথা শিকক হিমন্ত বিশ্ব শৰ্মাই যেতিয়া বিজেপি লৈ গৈছে বিজেপিৰ পুৰণা কৰ্মী মাৰি ধৰি হ'লেও সংখ্যাৰ কাৰণে প্ৰত্যেকটো দলত সামাৰি পৰিছে তেওঁক নাম্বাৰ্চ লাগে পলিটিকেল পাৰ্টীৰ মেইন কথাটো হৈছে নাম্বাৰ্চ আজি যদি গুৱাহাটীত মই জিকিলোহেঁতেন বৰপেটাত ডিববাইন জিকিলেহেঁতেন কিন্তু নাম্বাৰ্চ আহিলেহেঁতেন আমাৰ এটা শক্তি প্ৰদৰ্শন কৰিব পাৰিলোঁহেতেন গতিকে পলিটিকেল পাৰ্টিত যোনে নাম্বাৰ্চৰ কেলকুলেশ্যনটো কৰিব নোৱাৰে কেৱল নিজৰ কেলকুলেশ্যন কৰি থাকে তেওঁ দলটোক কেনেকৈ শক্তিশালী কৰিব আজি আমাৰ হিতেশ্বৰ শইকীয়া ডাঙৰীয়াৰ দিনত তেওঁলোকে দলটো গুৰি ধৰি আছিলে তৰুণ গগৈ ডাঙৰীয়াৰ দিনত দলটো গুৰি ধৰি আছিলে আজি মই ভূপেন বৰা ডাঙৰীয়াকো মই মানে শ্ৰদ্ধাৰে এটা কথা কৈছোঁ যে আপুনি সকলোকে এলান কৰি দিয়ক যাতে হিমন্ত বিশ্ব শৰ্মাই যিটো কৈ আছে মোৰ ইনভেষ্টমেণ্ট কংগ্ৰেছত আছে ইনভেষ্টমেণ্টৰ ৰিটাৰ্ণ আৰু বহুত ল'লে এতিয়া যাতে ইনভেষ্টমেণ্টৰ কাৰণে ৰিটাৰ্ণ নিবিচাৰে তাৰ কাৰণে তেওঁ সকলোকে পূৰা ৰঙা চকু দেখুৱাবৰ কাৰণে মই তেখেতকো আহ্বান জনাইছোঁ কাৰণ এইটোৰ লগত আমাৰ ভৱিষ্যত নৱপ্ৰজন্মৰ যুৱ প্ৰজন্মৰ আজি যুৱ কংগ্ৰেছ কওক এন এছ ৱাই কওক ছেকেণ্ড আমাৰ যিবিলাক জেনেৰেশ্যন কওক গৌৰৱ গগৈ ডাঙৰীয়াৰ লগৰ জেনেৰেশ্যন এনেবোৰ ভৱিষ্যতটোৰ কাৰণেতো কোনোবাই দায়িত্ব ল'ব লাগিব কাৰণ সময় গৈ আছে নহয় মানুহৰ আজি মই হাৰি গ'লোঁ মানে পাঁচটা বছৰৰ কাৰণে দহটা সমষ্টিক পিছুৱাই দিয়া হ'ল নে নহ'ল এইটো কাৰণে আমি এফৰ্ট দিব লাগিব আৰু মোৰ বিশ্বাস ছাব্বিছত আমি সকলোৱে মিলি আমি এখন ভূপেন বৰা ডাঙৰীয়া আছেই সভাপতি হিচাপে বাকী আমাৰ যিসকল জিকি আহিছে আমি দলটো শক্তিশালী কৰিব লাগিব আৰু কোনো টাৰ্ম কাৰ্ড যাতে হিমন্ত বিশ্ব শৰ্মাই ব্যৱহাৰ কৰিব নোৱাৰে তাৰ কাৰণে আমি সকলোকে হাতযোৰ কৰি মানে আহ্বান জনাইছোঁ সেইটো চাওক উপ নিৰ্বাচনৰ ক্ষেত্ৰত কেনেকৈ সাজু হৈছে এইটো সভাপতিকে প্ৰমুখ্য কৰি চি এল পি আছে আমাৰ নেতাসকল জয়ী হৈ আহিছে তেওঁলোকে সেইটোত দায়িত্ব ল'ব গতিকে মই সেই উপ নিৰ্বাচনত কোনে টিকেট পাব কাক দিব এইটো বিষয়ত মই বিশেষ নাজানো বা মই ভাগো লোৱা নাই কিন্তু যোনে পাব এই পাঁচটা চিট ৰাইজে জিকাবৰ কাৰণে ৰেডি হৈ আছে আমি যাতে জিকোৱাত যাতে কৃপণালী নকৰোঁ আমি যাতে একদম পূৰা হাণ্ড্ৰেড পাৰ্চেণ্ট যাতে তাত এফৰ্ট দিওঁ তাৰ কাৰণে মই সকলোকে আহ্বান জনাইছোঁ